তোমাৰ পৰা মোলৈ। তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু বৰ লাগে। শনিবন্ধ এন্ধাৰেৰে আশ্নাহানাৰ সুৰভি যেতিয়া উৰি আহে গোপনে গোপনে, মই সেই পৰলৈকে তোমাৰ কাষতে ৰৈ থাকোঁ। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালি উৰে ৰাতি দেউৰি থাকে। উভতি যে মই আহিব নোৱাৰোঁ, তেখেতৰ কবিতাৰ মাজত সোমাই আছে ভাল পোৱাৰ এক অনন্য অনুভূতি। স্বপ্নৰ সতে ভাল পোৱাই বুকু জাৰি কৰি দিয়ে আনন্দ। কবিতাৰ শব্দ বৰ্ণ বুকু পাতি লৈ দুখৰ ধুমুহা। স্বপ্নৰ সতে বিনিময় কৰে বিষাদৰ হীন দৃশ্য। মই দুখৰ লগত খেলোঁ, জিকোঁৱে বা হাৰোঁ, অবিচলিত মোৰ আনন্দ।